হেল্ল' গাইছ, আজিৰ ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি গৈ আছোঁ মামাৰ লগত চিলাপথাৰ। আপোনালোকক দেখুৱাই থাকিম বাৰু, আপোনালোকে ভিতৰত দোৱা ক'লে চাই থাকিব। আজি মই বহি গৈছোঁ, মামাক গাড়ী চলাবলৈ দিছোঁ। মামা পুৰা ব্যস্ত গাড়ী চলাই। এয়া আমি আহি আহি এতিয়া নেপালী তিনিআলি পালোহি। এইফালে আপোনাৰ অৰুণাচল যায় ৰূপচিল, আৰু এইফালে আমি এতিয়া চিলাপথাৰ গৈ আছোঁ। এইডোখৰত নেপালী তিনিআলি বুলি কয়। আমি আহি হায়াৰ ছেকেণ্ডেৰী তিনিআলি পাই গ'লোঁ। এইফালে বজাৰ যায়। এইফালে আমাৰ হায়াৰ ছেকেণ্ডেৰী স্কুলৰ ফিল্ডখন ভালকৈ দেখা নাই বেলিটোৰ কাৰণে, আৰু এইখন হায়াৰ ছেকেণ্ডেৰীতে আমি পঢ়িছিলোঁ। আৰু আপোনালোকে আহিলে এইটো ৰোডেদি যাব, ৰাংকপ তিনিআলিৰ পৰা ষ্টেচন ৰোড। আমাৰ জোনাই বা চিলাপথাৰলৈ আহি থাকিলে এই জেগাডোখৰ বহুত ভাল লাগে। এই জেগাডোখৰ চাওক, বিশেষকৈ এই জেগাডোখৰ পিছবেলা টাইমত বেছি ভাল লাগে। মানে দেখুৱাই দিছোঁ আপোনালোকক। তেলাম পাবলৈ হৈছোঁ আৰু। এইডোখৰ গুফা নিচিনা জেগাডোখৰ ভাল লাগে। আহি আহি আমি এতিয়া বৰ্তমান চিলাপথাৰ টাউন পাইছোঁহি। আৰু মামা একটু পুরা মজাকে গাড়ি চলাই আহিছে কিন্তু দেই। ধান আকো হেই ট্রেনের আলি। দোকানি মামাই দোকানত কিবা এটা কিনি কিনে লৈ যায়। আমি য'ত আলহী ঘৰলৈ গৈ আছিলোঁ সিহঁতৰ ঘৰৰ কাৰণে ফাইনেলি আমি যিটো জেগাত আহিছিলোঁ, জেগাটো আহি পাই গ'লোঁ। এইটো ঘৰটো দেখুৱাইছোঁ বাৰু আপোনালোকক। এয়া মামা আগে আগে গৈ আছে, মই দেখুৱাই আছোঁ। আমি যিটো জেগাত আহিম বুলি কৈছিলোঁ ফাইনেলি আহি পাই গ'লোঁ জেগাটো। এইফালে ভিন্ন সোমাই আছোঁ ভিতৰত। পুৰা জোখ মাখ আছে ইয়াত। মানে মেইন ৰোডৰ কিনাৰত হ'লে মেইন ৰোডৰ পৰা কিমান ফুট ভিতৰত হ'ব লাগে সেয়া জোখ মাখ লৈ আছে। এয়া ভাত আনি দিলে, ফ্ৰাই মাছ দুপিচ, এইফালে দালি, ঔটেঙা, কচু, এইফালে মূলা চাটনি আছে, লগত সৰু সৰু কম জলকীয়া। পানী খাই আজৰি এতিয়া বিচনাত অলপ আৰাম কৰিব। একচুৱেলি গাইজ, আমি অহাৰ কাৰণটো হৈছে চিলাপথাৰ ভিনদয়েতৰ ঘৰত। ভিনদয়ে আজি ঘৰ প্ৰথম অপেনিং কৰিব, সেইকাৰণে ভিনদয়েতৰ ঘৰলৈ আহিছোঁ। ভাত পানী খালোঁ, খাই বৈ কিনে এতিয়া গাড়ীতে বহি আছোঁ অলপ সময়। কিবাকিবি চোৱাই আছে ভিতৰত, চাই লওকচোন। এইফালে নিয়ম কৰিছে ভিনদয় আৰু বাইদেউৱে ঘৰটো বনাবলৈ মেইন অপেনিং কৰাৰ সময়ত, মানে প্ৰথম গাঁতটো ইয়াতে খান্দিব। অপেনিং কৰি লৈছে, নিয়মটো কৰি দিছে এতিয়া। আজি ভূপৃষ্ঠৰ
পূব পশ্চিম উত্তর দক্ষিণ চারি সীমা নিম্ন করে গৃহস্থর পত্নী স্বামী পত্নী পুত্র কন্যা সপরিয়ালে মেলি জুলি থাকা গর্ভত আজি এইফালে জোক মাকত পুরা ব্যস্ত মামা পুরা লাগি আছে কামত এইফালে গাঁত খানা শুরু করে গল মানে করে আছে শুরু আজিয়ে নিয়ম আজিয়ে গাঁত খানি আছে। হ্যালো গাইজ, আমি এতিয়া ঘুরি আহিলো কিন্তু ঘুরি অহার এডোখর দেখাব নোৱাৰিলো, ভিনদেউহঁতৰ অলপ বিজি হয়ে আছিলে সেইটো কারণে। এতিয়া আমি ঘুরি আহি কিনে আমি শিলাপথার পার হয়ে আহিলোহি, এডোখর দেখাই দিছো, জায়গাডোখর বৰ ভাল লাগে। এইয়া আমি আহি সিমেন্ট চাপৰি পাই গলো, এইখনে হৈছে আমার মামার দোকান, এইখন এখন মামার দোকান হয়, লেলো মামা ভাগর দোকান, চাওছন নামটো আছে না নাই দোকানত। এই মোমাই যাংগে যামগে তেনেহলে, এই মোমাই যাংগে যামগে দেই টাটা। ওকে বাই বাই, আজিলে ভিডিওটো ইমানতে থাকিল, নেক্সট আকৌ লগ পাম অন্য এটা ভিডিও।